দিনৰ পৰা মই এটা ডাঙৰ মূল চখৰ এটাক লক্ষ্য কৰি আছোঁ সেইটো হ'ল যে মেডিকেল ইঞ্জিনিয়াৰিং আৰু চিবিএছই পৰীক্ষাৰ আগত ল'ৰা ছোৱালীসকলক চেণ্টাৰ চেঞ্জ কৰাই দিয়া হয় আৰু কিছুমান নিৰ্দিষ্ট স্কুললৈ লৈ যোৱা হয় গোৱালপাৰা নগাঁও কামৰূপ জিলাৰ দুশ সাতচল্লিছগৰাকী ষ্টুডেণ্টত চি বি এছ ই পৰীক্ষাত ত্ৰিছ নম্বৰকৈ অধিক নম্বৰ প্ৰতিশ্ৰুতি দি এখেতসকলক বৰাক উপত্যকাৰ পাঠাৰ কান্দি লৈ যোৱা হৈছিল পিছত যেতিয়া তাতে সুবিধা নাপালে ল'ৰা ছোৱালীখিনি অনুষ্ঠান কৰিলে লাহে লাহে গোটেই চক্ৰটো পোহৰলৈ আহিছিল আৰু এইটো চি বি এছ ইতে সীমাবদ্ধ নাথাকে এইটো মেডিকেল এণ্ট্ৰেন্স পৰীক্ষাটো চলি থকা ডাঙৰ এটা ফ্ৰড এটা আমাৰ সন্মুখলৈ আহিল মই আগতে কৈ আছোঁ যে এই মানুহজন বহুত ডাঙৰ ফ্লড হয় সেই হিষ্ট্ৰী ইজ অল এবাউট ফ্লড আমাৰ অসমৰ কিছুমান বুদ্ধিজীৱী তেওঁ নিজৰ অধীনলৈ লৈ আহি এটা মানুহক বিপথে পৰিচালিত কৰাৰ প্ৰচেষ্টা ইমান দিনা চলাই আছিলে লাহে লাহে কথাবোৰ ধৰাত পৰিব অসমত যাতে এডুকেশ্যনটোক এখন বজাৰলৈ ৰূপান্তৰ কৰা নহয় তাৰ বাবে আমি প্ৰচেষ্টা কৰিম